মেটেকা অলপ দেখাওগে বলক, পিছে পিছে আহক কৈছে দে বলক। বোরিং হয়ে যাব, কত গেছে ডাউন টু মেটেকা। এই পাই পেলাই পুরা ছিঙিলে, ৰব মো ভাল। এইবোৰ অলপ পথাৰ টাইপৰ, সব খোলা আমাৰ পথাৰ, পথাৰ নহয় খোলা বাগানৰ। অলপ দেখাইছোঁ ক'ত ক'ত হয় বস্তুটো হা, এইফালে এইফালে খুব ধৰণৰ হয়, এইটো সব খোলা টাইপ দেখিছে। এনেকুৱা শুকাই থাকি এই অঞ্চলটোতে ফেঞ্চিং আছে, সিপাৰ জেওৰা দিয়া হ'ল, নহ'লে গোটেইখনতে মেটেকা আছে। কচুৱে কচু দেখিছে, এতিয়া সব কচুৰ লগতে এইবিলাক মেটেকা খায়, যিখিনি কচুৰ লগতে সমানে উঠিছে দেখিছেনে। এইবিলাক পথাৰত হয় আচলতে, কেনেকুৱা খায় হা মই দেখাইছোঁ ৰ'ব। এতিয়া এইটো ছিঙিলোঁ মই সব, এইটো খাই এনেকুৱা, তাৰপিছত এইটো তেনেকুৱা কচু যেনেকুৱা ছিঙো মই দেখাওঁ ৰ'ব, মই এইটো জানো কেনেকুৱা খায়। এতিয়া এইটো ছিঙিলোঁ সব, ভালকৈ চিনাকি হৈ লওক। পানী মেটেকাটো নহয় হা, এইটো বামত হয় পথাৰত হয়, মুঠতে বুজি পালে, অলপ চিনাকি কৰি দিলোঁ নেদেখাসকলৰ বাবে। এটা ভিডিঅ' মই দিছিলোঁ, ইয়াত বহুতে চালে, বহুত বহুত ধন্যবাদ চোৱাসকলক। এতিয়া সব এইখিনি মই লৈ লৈছোঁ, যিখিনি খায় মই দেখাম হা কেনেকুৱা খায়, এনেকুৱা এনেকুৱাবোৰ খায়। সেইফালে ঢাপত ক'লা কচুবোৰ ছিঙিবা, যোৱা সেইফালে ওপৰত, এইফালে ছিঙা, ওপৰত ছিঙা, অঁ কোৱা ছিঙা, অঁ গুৰিতে গুৰিতে কাটি দিয়া, মই কোঁহটো লৈ ল'ম, ব'লা ছিঙি থোৱা কালি বনাম। এই ইমানখিনি অধিক মাছত বগলী কণা, কচুৰ লগত মন কৰক সেইবোৰ মেটেকা চব, দেখিছে কেনেকুৱা হয়। মান ধনিয়াও আছে চক, এইবোৰ নগা ধনিয়া। উঠি চক মই কিনি ল'লোঁ কাৰ্বি মানুহৰ পৰা, এই কেনেকুৱা হয় পথাৰত হোৱা মেটেকা, এনেকুৱা বিক্ৰী হয় বজাৰত বুজিছে। এনেকুৱা যেতিয়া মুঠা কিনিবলৈ পাই নহয়, বনাই খাবচোন, সঁচাকৈ বহুতেই টেষ্টি হয়। মই কেনেকুৱা কাটিব লাগে দেখাই দিম হা, এইটো চক মেটেকা, কিনা মেটেকা হা, কেনেকুৱা কৰিব, এইটো এৰুৱাব, এইবিলাক এৰুৱাব এনেকুৱা, তাৰপিছত এনেকুৱা কোমল অংশটো মই লওঁ আচলতে মাজৰ, কচু শাকৰ নিচিনা খুব ধুনীয়াকৈ থুৰ ওলায় দেখিলে, তাৰপিছত ইয়াৰ এইটো যিটো এনেকুৱা কাণ্ডৰ নিচিনা অকণমান এনেকুৱাকৈ থাকে চব, এনেকুৱাটো ল'লে এইটো দেখিছেনে। মেটেকাৰ লগত সৰু বিলাহী আজি বনাম, আগতে ডাঙৰ বিলাহী দিছিলোঁ, এইবাৰ সৰু বিলাহীৰে মেটেকা, কেনেকুৱা টেষ্টি হয় নহয় খাই চাব কৈ থলোঁ কিন্তু। এই চাটনিৰ বাবে পদিনাও লৈ লৈছোঁ, ছিঙি আছোঁ মই পদিনা, লৈ মেলি আহি গ'লোঁ। প্ৰথম যিসকলে দেখা নাই তেওঁলোকৰ বাবে মই খুব ভালকৈ দেখাবলৈ যত্ন কৰিছোঁ চব, একেবাৰে কোমলীয়া অংশখিনি মই কাটিলোঁ, জাষ্ট ফটককেনে যিটো হাতেৰে ভাঙি দিলোঁ ভাঙি যায়, সেই অংশখিনি খাব হা বেছি টেষ্ট হয়। চব মই বাছি লোৱাৰ পিছতো এই বস্তুটো কিয় নল'লোঁ, অলপ টান টান নিচিনা, এইখিনি অকণমান টান টান নিচিনা হ'ল, এই ঠাৰিকেইডাল দেখিলে। তাত অইল দিলোঁ অলপ, শুকান জলকীয়া, এফাল পিঁয়াজ দিছোঁ, আৰু কি এটা দিম খাব হা, তেলতে হালধি দিলোঁ, মছলা একো দিয়া নাই, মছলা ব্যৱহাৰ নকৰোঁ, দেখিয়ে কেনেকুৱা লাগিছে চব চব্জিখিনি, কিমান কোমল ন। মতে আলু দুটা কাটি লৈছোঁ মই, চল্ট নিমখ অকণমান ভাজি ল'বলৈ দিম, তাৰপিছত মই কি দিম চাব হা, এইখিনি ভালকৈ খচি মই গুটিখিনি উলিয়াই লওঁ, ভালকৈ ধুই আনো মই, সৰু বিলাহী এই ধৰণে এনেকুৱা দি টেষ্টটো বেলেগ হয় মেটেকাৰ লগত। ইয়াতে মই অলপ ল'লোঁ গাৰ্লিক মানে নহৰু শ্লাইচ,
আর একো মশলা নিদো ইয়াত। একদম ফিনিশিংত দেখাম আর এদিন খাই চাব হ্যাঁ, যিসকলে একেবারে খুয়া নাই, সচাকি বহুতে টেস্টি। একদম খাপ খাই থাকা ঢাকনি মারিছিল, সব পানি অকনমানও নিদিব, হয়ে গেল মোর ভাজিখিনি পটকেনে। চকচুন কেনেকুৱা পালে কব হ্যাঁ, খাম নিচিনা লাগিছে নে এটা, ৰব মই জুম কৰি দেখাম। চব মেটেকা ভাজি কেনেকুৱা পালে কব, আজিলৈ সকলোৰে মঙ্গল কামনা কৰি ধন্যবাদ।